বিজেপির বর্ধিত কার্যনির্বাহকত অনুপস্থিত সোণোৱাল সর্বানন্দ সোণোৱাল কিয় নাহিল বর্ধিত কার্যনির্বাহক সোণোৱালৰ অনুপস্থিতিক লৈ ব্যাপক চর্চা কার্যনির্বাহকে প্রশংসার উপচালে হিমন্ত বিশ্ব শর্মা গুৱাহাটীত অনুষ্ঠিত হৈছে ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক বৈঠক ইজনৰ পাছত সিজন জ্যেষ্ঠ নেতাই মুকলি অসন্তুষ্টি প্ৰকাশ কৰি অহা সময়তেই বিজেপিৰ এই বৈঠকখন অত্যন্ত তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে কিন্তু তাতকৈও তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে এই বৈঠকত কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ সংসদীয় বৰ্ডৰ সদস্য সৰ্বানন্দ সোণোৱালৰ অনুপস্থিতি 2016 চনত সৰ্বানন্দ সোণোৱালৰ নেতৃত্বতেই অসমত ক্ষমতালৈ আহিছিল বিজেপি দল 2021 চনৰ বিধানসভা নিৰ্বাচনতো সোণোৱালৰ নেতৃত্বতে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল বিজেপি দল কিন্তু শেষ মুহূৰ্তত মুখ্যমন্ত্ৰীৰ দায়িত্ব কেন্দ্ৰীয় নেতৃত্বই অৰ্পণ কৰিলে হিমন্ত বিশ্ব শৰ্মাক তাৰ পাছৰে পৰাই ৰাজ্যৰ ৰাজনীতিত ক্ৰমাত এলাগি হ'বলৈ আৰম্ভ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সোণোৱালক বিজেপিৰ সংসদীয় বোৰ্ড আৰু কেন্দ্ৰীয় নিৰ্বাচনী সমিতিটো অন্তৰ্ভুক্ত কৰা হৈছে যদিও ৰাজ্যৰ ৰাজনীতিত বিগত সময়ছোৱাত তেওঁৰ ভূমিকা শূন্যপ্ৰায় হৈ পৰিছে নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰদানৰ পৰা আৰম্ভ কৰি বিজেপিৰ সংগঠনতো সোণোৱালৰ প্ৰভাৱ প্ৰায় শূন্যৰ পৰ্যায়লৈ অৱনমিত কৰা হৈছে তাৰেই যেন ছবি দেখা পোৱা গ'ল ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহকত গুৱাহাটীত অনুষ্ঠিত এই নিৰ্বাহক বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি নৱনিযুক্ত প্ৰভাৰী হৰীশ দ্বিবেদী কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু পবিত্ৰ মাৰ্ঘেৰিটা ৰাষ্ট্ৰীয় সম্পাদক ঋতুৰাজ সিনহাই অংশগ্ৰহণ কৰাৰ কথা বিজেপিয়ে প্ৰকাশ কৰে কিন্তু লক্ষণীয়ভাৱে কাৰ্যনিৰ্বাহক বৈঠকলৈ অনিমন্ত্ৰিত হৈ ৰ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেবিনেট মন্ত্ৰী তথা বিজেপিৰ সংসদীয় বৰ্ডৰ সদস্য সৰ্বানন্দ সোণোৱাল দেওবাৰৰ কাৰ্যনিৰ্বাহকত সৰ্বানন্দ সোণোৱালৰ অনুপস্থিতি অত্যন্ত তাৎপৰ্যপূৰ্ণ হৈ পৰিছে সোণোৱালে সংসদীয় বৰ্ডত স্থান লাভ কৰাৰ পাছতো তেওঁক আদৰিবলৈ যোৱা নাছিল বিজেপিৰ অধিকাংশ বিধায়ক তাৰ পৰাই সোণোৱালক ৰাজ্যৰ ৰাজনীতিত এলাগি কৰাৰ প্ৰাথমিক প্ৰস্তুতিৰ উমান পোৱা গৈছিল অৱশেষত ৰাজ্যিক কাৰ্যনিৰ্বাহক বৈঠকত সোণোৱালৰ অনুপস্থিতিক লৈ কেৱল বিজেপিয়েই নহয় ৰাজ্যৰ ৰাজনীতিতো ব্যাপক চৰ্চা আৰম্ভ হৈছে সোণোৱালে এক্স হেণ্ডেলত আজিৰ দিনটোত তেওঁৰ কোনো বিশেষ কাৰ্যসূচীও প্ৰকাশ কৰা নাই বিজেপিৰ সূত্ৰৰ খবৰ অনুসৰি সৰ্বানন্দ সোণোৱাল দেওবাৰে দিল্লীতেই আছিল তাৰ পাছতো কিয় সৰ্বানন্দ সোণোৱাল ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহকত উপস্থিত নাথাকিল সেয়া হৈছে সাম্প্ৰতিক ৰাজনীতিৰ আটাইতকৈ তাৎপৰ্যপূৰ্ণ বিষয় এই কাৰ্যনিৰ্বাহক বৈঠকতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ ধন্যবাদসূচক প্ৰস্তাৱো গ্ৰহণ কৰা হয় ইয়াৰ বিপৰীতে এলাগি হৈ ৰ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট তথ্যৰ ভিত্তিত বিশ্লেষণ যুক্তিৰ আধাৰত সিদ্ধান্ত ডি ৱাইৰৰ নেশ্যনেল এফেয়াৰ্ছ এডিটৰ সংগীতা বৰুৱা পিছৰতীৰ বিশেষ অনুষ্ঠান নিৰ্ণয় প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত